দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি লক্ষীমপুৰৰ নিৰ্বাচনী প্ৰচাৰ চলাই মঙলবাৰে বিয়লি তিনিচুকীয়াত উপস্থিত হয় কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ তিনিচুকীয়াৰ সলিহা নগৰৰ পৰা থানা চাৰিআলিলৈ পদযাত্ৰা কৰি বিজেপি পাৰ্টী সৰ্বানন্দ সোণোৱালৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব অমিত শ্বাহ মঙলবাৰে লক্ষীমপুৰত নিৰ্বাচনী ৰণতংকা বজালে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে উত্তৰ লক্ষীমপুৰৰ চুকুলি ভৰিয়াত অনুষ্ঠিত এক জনসভাত বিজেপি পাৰ্টী প্ৰধান বৰুৱাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে লগত সংগ দিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক লক্ষীমপুৰৰ জনসভাত কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহে কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰক লৈ কঠোৰ সমালোচনা কৰে জৱাহৰলাল নেহৰুক তীব্ৰ সমালোচনা কৰে শ্বাহে চীনৰ আক্ৰমণৰ সময়ত অসমক বাই বাই দিছিল নেহৰুৱে বিজেপিৰ দিনত চীনে এক ইঞ্চি মাটিও দখল কৰিব নোৱাৰে বুলি ক'লে কেন্দ্ৰীয় মন্ত্ৰীগৰাকী বিৰোধীৰ বিৰুদ্ধে পুনৰ আক্ৰমণাত্মক হৈ পৰে কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহ ৰাহুল গান্ধীক তীব্ৰ কটাক্ষ কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে লক্ষীমপুৰৰ পৰাই ৰাহুল গান্ধীক প্ৰশ্ন শ্বাহৰ অসমৰ বাবে কি কৰিলে কংগ্ৰেছ মঙলবাৰে লক্ষীমপুৰত কেন্দ্ৰীয় মন্ত্ৰী শ্বাহৰ ভাষণত মহাপুৰুষ শংকৰ মাধৱৰ প্ৰসংগ লগতে লাচিত বৰফুকনক স্মৰণ অমিত শ্বাহৰ অসম আন ৰাজ্যৰ দৰে বিকশিত ৰাজ্য হ'ব বুলি ক'লে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে লগতে ৰাম মন্দিৰৰ প্ৰসংগক লৈ বিৰোধীক তোলা ধোনা দিয়ে অমিত শ্বাহে বিজেপি চৰকাৰৰ দিনত মূল খুঁটিলৈ 900 বিদ্ৰোহী সংগঠনৰ সদস্য উভতি আহিছে বুলি মঙলবাৰে নিৰ্বাচনী জনসভাত উল্লেখ কৰে কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহে কংগ্ৰেছৰ শাসনকালত গড় হত্যা হৈছিল আৰু বিজেপি চৰকাৰৰ দিনত গড় হত্যা বন্ধ হৈছে বুলিও ক'লে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত কংগ্ৰেছত অব্যাহত আছে খহনীয়া প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদক পদ্মলোচন দলে দল ত্যাগ সভাপতি ভূপেন বৰালৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে পদ্মলোচন দলে 2021 চনত ঢকুৱাখনাৰ পৰা কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে বিধানসভা নিৰ্বাচন খেলিছিল পদ্মলোচন দাসে দলে লক্ষীমপুৰৰ প্ৰধান বৰুৱাৰ উপস্থিতিত পদ্মলোচন দলে যোগদান কৰিলে বিজেপিক পদ্মলোচনৰ লগতে দল ত্যাগ কৰি গেৰুৱা বহন পৰিধান কৰিলে লক্ষীমপুৰ কংগ্ৰেছৰ উপ সভাপতি মহিম হাজৰিকা আৰু যুৱ কংগ্ৰেছৰ মুখপাত্ৰ কেশৱ কুমাৰ নাথে মঙলবাৰে অৰুণাচল প্ৰদেশত নিৰ্বাচনী প্ৰচাৰ চলালে কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে পূব অৰুণাচল প্ৰদেশ সমষ্টিৰ ৰাজহুৱা সভাত অংশলৈ ৰাজনাথ সিঙে বজালে নিৰ্বাচনী ৰণশিঙা সমষ্টিটোৰ অন্তৰ্গত নামচাইত আয়োজন বৃহৎ ৰাজহুৱা সভাৰ ৰাজ্যিক বিজেপি কাৰ্যালয়ত পুতলা নাচ উপভোগ কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আকৌ এবাৰ মোদী চৰকাৰ শীৰ্ষক পুতলা নাচ প্ৰদৰ্শন কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন আঁচনি ৰাইজৰ মাজলৈ লৈ যোৱাৰ বাবে প্ৰস্তুত কৰা হৈছে এই পুতলা নাচত কোকৰাঝাৰত অবড়ো সুৰক্ষা সমিতিৰ সমৰ্থিত প্ৰাৰ্থী জোন দাসৰ নিৰ্বাচনী প্ৰচাৰ বাক্সা জিলাৰ মানাহ বিধানসভা সমষ্টিৰ ধূলিগুৰিত এখন নিৰ্বাচনী প্ৰচাৰ সভাত অংশ লৈ জোন দাসে ইউ পি পি এল আৰু বি পি এফ দলৰ বিৰুদ্ধে ৰাইজক ভোট প্ৰদান কৰিবলৈ আহ্বান জনায় বিটিচিত বসবাস কৰা 22 লক্ষ অবড়ো লোকসকলৰ জাতি মাটি আৰু ভাষাৰ অধিকাৰ সুৰক্ষিত কৰাৰ স্বাৰ্থতে জোন দাস এবাৰ অৱতীৰ্ণ হৈছে নিৰ্বাচনত বিগত 10 বছৰে বৰ্তমানৰ সাংসদ নৱকুমাৰ শৰণীয়াই অবড়োসকলৰ সমস্যা সমাধান কৰাত ব্যৰ্থ হোৱাৰ অভিযোগ অবড়ো পাৰ্টীগৰাকীৰ শিৱসাগৰত গৌৰৱ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে চি বি আই বিশাল সভাৰ পৰিৱৰ্তে ঘৰে ঘৰে গৈ দোকানে পোহাৰে গৈ গোহাৰি পত্ৰ বিলাই গৌৰৱ গগৈৰ হৈ ভোট ভিক্ষা কৰিছে চি পি আই নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে নিৰ্বাচনী প্ৰচাৰ তীব্ৰতৰ কৰি তুলিলে কৰিমগঞ্জ বিজেপি পাৰ্টী কৃপানাথ মাল্লাই দলীয় কৰ্মী পদাধিকাৰীসকলক লগত লৈ দিনে ৰাতিয়ে গাঁৱে চহৰে প্ৰচাৰ অভিযান চলাইছে বিজেপি পাৰ্টীগৰাকীয়ে তেজপুৰত বিভিন্ন দল সংগঠন অনুষ্ঠানৰ প্ৰতিনিধি তথা জ্যেষ্ঠ নাগৰিকৰ অনুষ্ঠিত হয় এক বৈঠক সোমবাৰে নিশা অনুষ্ঠিত এই বৈঠকত অংশগ্ৰহণ কৰে মন্ত্ৰী তথা ঢেকীয়াজুলিৰ বিধায়ক অশোক সিনহালে শোণিতপুৰৰ লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ নিৰ্বাচনী প্ৰচাৰ জোৰদাৰ ৰূপত চলাইছে মন্ত্ৰী অশোক সিনহালে সংখ্যালঘু ভোটাৰৰ ভোট লাভৰ ক্ষেত্ৰত মন্ত্ৰী সিনহাল স্পষ্ট মত যে সংখ্যালঘুৱে ভোট নিদিলেও বিজেপি চৰকাৰে সবকা সাথ সবকা বিকাশ কৰাৰ স্বাৰ্থতে ৰাজ্যৰ উন্নয়ন কৰিব কৰিমগঞ্জত কংগ্ৰেছ শক্তিশালী বুলি উল্লেখ কৰিলে কৰিমগঞ্জৰ দায়িত্বত থকা প্ৰদেশ কংগ্ৰেছৰ সম্পাদক স্বপন মণ্ডলে কৰিমগঞ্জৰ দায়িত্বত থকা কংগ্ৰেছ নেতাগৰাকীৰ দাবী সংখ্যালঘু আৰু সংখ্যাগুৰুসকলে এইবাৰ এককভাৱে কংগ্ৰেছক ভোট দিব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাসহ আন কংগ্ৰেছী নেতাই কৰিমগঞ্জত এতিয়ালৈকে আহি প্ৰচাৰ চলোৱা বা মনোনয়ন দাখিলৰ দিনা সংগ দিয়াৰ পৰা বিৰত থকাৰ উত্তৰত স্বপন মণ্ডলে ক'লে যে হেলিকপ্টাৰ উৰিব নোৱাৰাৰ বাবে তেওঁলোকে আহিব পৰা নাই ঈদৰ পাছতে কংগ্ৰেছৰ ষ্টাৰ কেম্পেইনাৰ কৰিমগঞ্জত আহি প্ৰচাৰ চলাব কা আন্দোলন ফাঁকি বুলি মুখ্যমন্ত্ৰীয়ে কোৱা মন্তব্যৰ বিৰুদ্ধে জাঙো খাই উঠিছে অখিল গগৈ কাৰ জৰিয়তে যদি চৰকাৰে একো কৰিবলৈ লোৱা নাই তেন্তে আইন প্ৰণয়ন কিয় কৰিলে বুলি মুখ্যমন্ত্ৰীক উপস্থিত হৈছে অখিল গগৈ অনাগত দিনত কা আন্দোলনক লৈ টুলুঙা মন্তব্য নকৰিবলৈ সকিয়নি দিছে অখিল গগৈ অখিল গগৈ বেছি সময় শিৱসাগৰত আৱৰ্ত ভৱনত কটায় বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৱৰ্ত ভৱনত সমষ্টিৰ উন্নয়নৰ স্বাৰ্থত বিভিন্ন বিভাগৰ বিষয়াসকলৰ সৈতে আলোচনা কৰা হয় এই ভৱনটো জনপ্ৰতিনিধি হিচাপে ব্যৱহাৰ কৰাৰ অধিকাৰ আছে বুলি ক'লে অখিল গগৈ বৃহৎ সংখ্যক কংগ্ৰেছ দলৰ সদস্য ভাৰতীয় জনতা পাৰ্টীত যোগদান গোলাইগাঁও পঞ্চায়তৰ প্ৰাক্তন ৱাৰ্ড সদস্য তথা কংগ্ৰেছৰ এগৰাকী সক্ৰিয় কৰ্মী ইমাম আলীৰ নেতৃত্বত প্ৰায় 200ৰো অধিক কংগ্ৰেছ দলৰ সদস্যই ডিগবৈ বিধায়কৰ উপস্থিতিত ডিগবৈ মণ্ডল বিজেপিত আনুষ্ঠানিকভাৱে যোগদান কৰে
রহাত নগাঁও লোকসভা সমষ্টির কংগ্রেসের প্রার্থী প্রদ্যুৎ বৰদলৈ নির্বাচনী প্রচার বস্তাত বহি রহা আঞ্চলিক শ্রমিক সন্থার নগাঁও লোকসভা সমষ্টির প্রার্থীগুলি করলে মত বিনিময় শ্রমিকসলক বিজেপি সরকার ঠগি অহা বলে মন্তব্য করলে প্রদ্যুৎ বৰদলৈ মঙলবাৰে বিজেপি যোগদান করলে মাজুলী জেলা কংগ্রেসের উপসভাপতি শঙ্করজ্যোতি হাজরিকায় মন্ত্রী পীয়ূষ হাজরিকার উপস্থিতিত নির্বাচনী সভাত শঙ্করজ্যোতি হাজরিকায় বিজেপিত যোগদান করে শঙ্করজ্যোতি হাজরিকার মাজুলীর কেবাগী জ্যেষ্ঠ কংগ্রেসে যোগদান করলে বিজেপিত লোকসভা নির্বাচনের প্রাক মুহূর্ত মেরাপানী নির্বাচনী হিংসা মেরাপানী আরক্ষী থানার অন্তর্গত এক নং তরানীত নিশা বিজেপির একটা নির্বাচনী কার্যালয় ভাঙি লণ্ডভণ্ড করলে দুর্বৃত্ত বিজেপির কার্যালয় ভাঙি পেলা ঘটনাক মেরাপানী অঞ্চল বিজেপির নেতাকর্মীর মাজত সৃষ্টি হয়েছে তীব্র প্রতিক্রিয়া বিজেপির নির্বাচনী কার্যালয় লণ্ডভণ্ড করাক মেরাপানী থানাত এজাহার দাখিল করেছে বিজেপি কর্মীসকলে ঘটনাস্থলীত গোলাঘাটের উপ আরক্ষী অধীক্ষক উপস্থিত হয়ে তদন্ত আরম্ভ করেছে ইটাবর যোরহাট লোকসভা সমষ্টির বিজেপি প্রার্থী তপন কুমার গগৈ কেবাখনো নির্বাচনী সভাত প্রচার চলাইছে মঙলবাৰে ইটাবর মহানাটিং গ্রান্তত চলা নির্বাচনী সভাত তপন কুমার গগৈর উপস্থিতিত বিজেপির কেবাগী লোকে যোগদান করে যোরহাটের টিয়ক আর মরিয়নী বিধানসভা সমষ্টির গৌরব গগৈ নিরন্তর প্রচার নির্বাচনী প্রচার চলায় জয় নিশ্চিত বলে দাবি তুলিলে কংগ্রেস প্রার্থী গৌরব গগৈ সেলফি তুলিবলে রাইজে দেখা উৎসাহ প্রসঙ্গত গৌরবে কলে রাইজে এইকদিন যান সেলফি মারিছে বহু ভোটর ব্যবধান মন জয়ী রহা বিধানসভা সমষ্টির কেবাটাও অঞ্চল মঙলবাৰে কংগ্রেস প্রার্থী প্রদ্যুৎ বৰদলৈ নির্বাচনী প্রচার চলায় এই প্রচারের মাজতে বিজেপি সরকারের হিতাধিকারীক লোজেন গুটি দিয়ে প্রলোভন দিয়ে আছে বলে কলে কংগ্রেস প্রার্থীগুলো জুবিয়াত শতাধিক কংগ্রেস কর্মীয়ে বিজেপির যোগদান করা সন্দর্ভত প্রদ্যুৎ বৰদলৈ প্রতিক্রিয়া প্রকাশ করেছে বিজেপির যোগদান করা সকলের ভিতর 50% কংগ্রেসের মানু বাকি সকল বিজেপির এক্সট্রা মানু বলে কয় কংগ্রেসের প্রার্থীগুলো বিজেপিয়ে আসনির নামত হিতাধিকারীক লোজেন গুটি দিয়া বলে কংগ্রেসের প্রার্থী প্রদ্যুৎ বৰদলৈ করা মন্তব্য গরিহণা দিয়ে বিজেপি প্রার্থী সুরেশ বরাই প্রদ্যুৎ বৰদলৈ যেখিনি অসমীয়া ভোট লাভ করার আশা আছিল এটা সেইখিনিও হেরালে বলে প্রকাশ করেছে বিজেপি প্রার্থীগুলো কলিয়াবর 105 বছরের আইতায় সাব্যস্ত করলে ভোটাধিকার পোস্টেল ব্যালটের জড়িয়ে ভোটদান করলে 105 বছরের বৃদ্ধা বিমলা বরাই ঘরতে বহি ভোটাধিকার সাব্যস্ত করে উৎফুল্লিত হয়ে পড়ল অখিতিপর বৃদ্ধাগী কাজিরঙা সমষ্টিটির অন্তর্গত 156 জ্যেষ্ঠ নাগরিক আর 120 বিশেষভাবে সক্ষম ভোটারের ঘরে ঘরে গিয়ে ভোটগ্রহণ প্রক্রিয়া চলাইছে নির্বাচন বিভাগের বিষয়া কর্মচারী সকলে কলিয়াবর নির্বাচনী জেলার অধীনের 8টা জোনত প্রথম পর্যায়ত মোট 276 ভোটারের বাবে দুদিন ধরে ঘরে ঘরে চলিছে ভোটগ্রহণ প্রক্রিয়া এবার 9 নং নগাঁও লোকসভা সমষ্টির 15 মনোনয়ন দাখিল করেছে শাসক বিরোধী প্রার্থীসকলে ইয়ারে 2 মনোনয়ন নাকচ করা হয়েছে এবার লোকসভা নির্বাচনের নগাঁও 13 জন প্রার্থী চূড়ান্ত হয়েছে লোকসভা সমষ্টির মুঠ ভোটার 18,17,204 জন নগাঁও শহরের 2টা ভোট গণনা কেন্দ্র স্থাপন করা হয়েছে সমষ্টিটি স্পর্শকাতর ভোট কেন্দ্র আছে 338টা আর অতি স্পর্শকাতর ভোট কেন্দ্র আছে 22টা প্রতিটি বিধানসভাতে 2টাক ফ্লাইং স্কোয়াড আছে মঙলবাৰে জেলা উপায়ুক্তগুলিয়ে সংবাদমেলযোগে এই কথা জানিবলে দিয়ে ওদালগুড়ি আয়ুক্ত কার্যালয়ত পোন প্রথমবারের বাবে অনুষ্ঠিত হব লোকসভা নির্বাচন দরং ওদালগুড়ি লোকসভা সমষ্টির সকল ভোটারকে আহি ভোটদান করবলে আহ্বান জেলা আয়ুক্তগুলি এবার দরং ওদালগুড়ি লোকসভা সমষ্টির মুঠ ভোটারের সংখ্যা হয়েছে 21,87,000 বিজেপি কংগ্রেসের আপর 11 নং শোণিতপুর লোকসভা সমষ্টির বিপিএফ দলেও জোরদার রূপ চলাইছে নির্বাচনী প্রচার বড়ো অধ্যুষিত অঞ্চল বিপিএফ দলে দিনে নিশায় চলাইছে প্রচার নির্বাচনী সভাত বিজেপি সরকারের তীব্র সমালোচনা বিপিএফ দলের প্রার্থী রাজ দেউরী শোণিতপুর লোকসভা সমষ্টির যোগী বিলত অনুষ্ঠিত এক নির্বাচনী সভাত বিভিন্ন দলের অহা শতাধিক লোকে বিপিএফ দলত যোগদান করে জাতি মাতির কথা কয় বিজেপিয়ে অসমক বারে বারে ঠগি থকা বলে অভিযোগ করে বিপিএফ দলের প্রার্থী রাজ দেউরীয়ে বৰপেটা লোকসভা সমষ্টির মিত্রজোঁটৰ প্রার্থী ফণীভূষণ চৌধুরী হাজু শুৱালকুছি বিধানসভা সমষ্টির অন্তর্গত দদৰাত চলাইছে নির্বাচনী প্রচার দদৰাতস্থিত ভৃগু কুমার ফুকন প্রেক্ষাগৃহত মিত্রজোঁটৰ প্রার্থীগুলো অগপ বিজেপির মহিলা মর্চার যৌথ সভাত উপস্থিত থাকি নির্বাচনী প্রচার চলায় প্রেসিডেন্ট নির্বাচনী প্রচার মন্ত্রী রঞ্জিত দাসর কোকরাঝার লোকসভা সমষ্টির নির্বাচনী কার্যালয় মুক্তি অনুষ্ঠানত উপস্থিত থাকে মন্ত্রী রঞ্জিত দাসে এন ডি এ সমর্থিত প্রার্থী জয়ন্ত বসুমতারীয়ে বিজনীরপর 1,00,000 ভোট পাবলে সক্ষম হব বলে দাবি করে মন্ত্রী রঞ্জিত দাসে ডিগবৈ বিধানসভা সমষ্টির বিরোধী ঐক্য মঞ্চর প্রার্থী লুণজ্যোতি গগৈ নির্বাচনী প্রচার বাইক রেলি করে প্রচার চলায় বিরোধী ঐক্য মঞ্চর প্রার্থীগুলির দাবি ডিব্রুগড়ত মোদী অমিত শাহ আহিলেও সর্বানন্দ সোণোৱালক জয় করাব নয় ডিফুত কংগ্রেসের 5 গ্যারান্টিয়ে চলাইছে নির্বাচনী প্রচার প্রথম বছর 1,00,000 টাকার মাননীয় প্রতিজন শিক্ষিত যুবক যুবতীলে প্রথমে নিযুক্তি গ্যারান্টি প্রতি বছরে প্রতিটি দরিদ্র পরিয়ালের মহিলালে 1,00,000 টাকার গ্যারান্টি ডিফুত জেলা কংগ্রেসে কার্যালয়ত এই কথা ঘোষণা করেছে নেতা স্যামসন ইংটিয়ে নির্বাচনী প্রতীকক অসন্তুষ্ট ডিফু লোকসভা সমষ্টির এ পি এইচ এল সি দলের প্রার্থী জে আই কাঠার বিগত 7 বছরে টর্চর প্রতীকত নির্বাচনত অবতীর্ণ হয়ে অহা দলটির প্রার্থীগুলি এবার আগবহা হয়েছে নির্বাচনী প্রতীক কেসি আনহাতে জি এস পি প্রার্থী বার্নাড সাংমাক টসর প্রতীক আগবহা হয়েছে
তামুলপুৰৰ কাউলি দৰং উদালগুৰি লোকসভা সমষ্টি নাগৰিজুৰি ব্লক বিপিএফৰ নিৰ্বাচনী প্ৰচাৰ পৰিচালনা কমিটীৰ কাৰ্যালয়ৰ উদ্বোধন প্ৰাক্তন বিপিএফ বিধায়ক মানুৱেল মুছাহাৰীয়ে দলীয় সমৰ্থকক লগত লৈ মঙলবাৰে আনুষ্ঠানিকভাৱে নিৰ্বাচনী পৰিচালনা কমিটীৰ কাৰ্যালয়টো উদ্বোধন কৰে। ধুবুৰী লোকসভা সমষ্টিৰ বাবে মঙলবাৰে বৰপেটা জিলাত নিৰ্বাচনী প্ৰচাৰ চলাই সমষ্টিটোৰ কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনে বৰপেটাত উপস্থিত হৈ ৰকিবুল হুছেইনে বৰপেটা জিলা উকিল সংস্থাৰ কৰ্মকৰ্তাসকলক সাক্ষাৎ কৰি চলালে প্ৰচাৰ অভিযান। খোল খালে ইণ্ডেছৰ কলিতাৰ লকাৰ। মঙলবাৰে চিএম ভিজিলেন্সে খুলিলে ইণ্ডেছৰ কলিতাৰ লকাৰ। দুটাকৈ লকাৰত ওলাল বহু সোণৰ গহনা, নথি পত্ৰ। গুৱাহাটীৰ এ পি চিত থকা এছ বি আই লকাৰ খোলে ভিজিলেন্সে। আবকাৰী সচিব কলিতাৰ বিৰুদ্ধে ভিজিলেন্সত আছিল গোচৰ। তামোলপুৰত বন বিভাগৰ অতৰ্কিত অভিযান। অভিযানত জব্দ হৈছে কিবা লক্ষাধিক টকাৰ মূল্যৱান কাঠ। তামোলপুৰৰ কাউৰ বাহাত বন বিভাগৰ এই অভিযান। অভিযানত জব্দ হৈছে তিনিটাকৈ অবৈধ কাঠফলা মিল, মিল তিনিটাত অবৈধ কাঠফলা মেচিন, কৰ, জেনেৰেটৰ, মিলসহ কেইবা লক্ষাধিক টকাৰ মূল্যৱান কাঠ জব্দ কৰা হৈছে। মহানগৰীৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বেহাৰ বাৰীত চলিল বৈশিষ্ট্য আৰক্ষীৰ অভিযান। সোমবাৰে চলা অভিযানত 6 কেজি গাঞ্জা, মোবাইল ফোন, নগদ ধন সৰবৰাহ কৰোঁতে ব্যৱহাৰ কৰা এখন স্কুটি জব্দ কৰিছে আৰক্ষীয়ে। এই ঘটনাত শান্তিৰাম ৰাজবংশী নামৰ সৰবৰাহকাৰীটো গ্ৰেপ্তাৰ কৰা হৈছে। মৰিয়নি চেলেংঘাটৰ ডাম্পাৰৰ খুন্দাত এগৰাকী মহিলাৰ মৃত্যু। তীব্ৰবেগী বালি কঢ়িওৱা ডাম্পাৰে মহতিয়াই নিয়ে প্ৰাতঃ ভ্ৰমণ কৰিবলৈ যোৱা চেলেংঘাট টেঙাবাৰীৰ মল্লিকা গগৈ দুৱৰা নামৰ মহিলাগৰাকী। মহিলাগৰাকীৰ মৃত্যুৰ পিছতে উত্তপ্ত পৰিস্থিতি বিৰাজ কৰা সমগ্ৰ অঞ্চলটোতে। গুৱাহাটী ৰেলৱে ষ্টেচনত জব্দ হৈছে ভোজন পৰিমাণৰ কানি। নামনিমৰ ৰাজধানী এক্সপ্ৰেছৰ পৰা জব্দ হৈছে কানিখিনি। বিহাৰৰ এজন লোকে সৰবৰাহ কৰিছিল প্ৰায় 4 কেজি কানি। ধৃত লোকজনৰ নাম হৈছে মনোহৰ কুমাৰ ৰায়। জি আৰ পিৰ অভিযানত কানিসহ বিহাৰৰ লোকজনক আটক কৰা হৈছে। ধৰ্মনগৰৰ 8 নং ৰাষ্ট্ৰীয় ঘাইপথ অসম আগৰতলাৰ বেট বাগানত অৱস্থিত চেকপইণ্টত গাঞ্জা উদ্ধাৰ। আম্বাছা থানাৰ আৰক্ষীয়ে চলোৱা অভিযানত এখন বাইকৰ পৰা 1200 কিলোগ্ৰাম গাঞ্জা জব্দ কৰা হৈছে। জব্দকৃত গাঞ্জাখিনিৰ বজাৰ মূল্য হৈছে 80 লাখ টকা। এই ঘটনাত দিনেশ গৌতম নামৰ বাইক চালকজনক আটক কৰা হৈছে। পূজাৰ মৰাঝৰত এগৰাকী কিশোৰীক বিয়াৰ প্ৰলোভন দি প্ৰথমে শাৰীৰিক সম্পৰ্ক স্থাপন আৰু তাৰ পাছত যৌন নিৰ্যাতনৰ অভিযোগ। আইনুল হক নামৰ পাষণ্ডতে এই সৎকাৰ্য সম্পন্ন কৰাৰ অভিযোগ। ঘটনা সন্দৰ্ভত মৰাঝৰ আৰক্ষী থানাত গোচৰ ৰুজু। আনহাতে ভুক্তভোগীয়ে ৰুজু কৰা এই গোচৰৰ পৰা পৰিত্ৰাণ পাবলৈ সংখ্যালঘু উন্নয়ন পৰিষদৰ অধ্যক্ষ হাবিব মহম্মদ চৌধুৰী এখন নিৰ্বাচনী সভাত আইনুল হক নামৰ পাষণ্ডটোৱে বিজেপিত যোগদান কৰাৰ অভিযোগ। ইয়াকে লৈ স্থানীয় একাংশ সচেতন লোকৰ মাজত সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়া। বোকাখাতৰ ডিফলু নৈত পৰি কয়লাখাত গাঁৱৰ শৰৎ তামুলীৰ মৃত্যু হৈছে। সোমবাৰে সন্ধিয়া সময়ৰ পৰা নিৰুদ্দেশ হৈ আছিল যুৱকজন। সোমবাৰে পুৱা স্থানীয় গাঁওবাসীৰ লগতে আৰক্ষী আৰু এছ ডি আৰ বাহিনীয়ে অভিযান চলাই ডিফলু নৈত শৰৎ তামুলীৰ মৃতদেহ উদ্ধাৰ কৰে। মুকুৰ জামবাৰীৰ পত্নীৰ হাতত প্ৰাণ গ'ল স্বামী। পত্নীয়ে ডিঙি চেপি হত্যা কৰিলে স্বামী চাৰ্কিট ব্ৰহ্ম। পত্নী ৰূপালী ব্ৰহ্ম আৰু নিহত চাৰ্কিট ব্ৰহ্মৰ মাজত দীৰ্ঘদিন ধৰি পাৰিবাৰিক কণ্ডল চলি আছিল। দক্ষিণ কামৰূপৰ বিভিন্ন ঠাইত এতিয়াও চলি আছে ড্ৰাগছৰ ৰমৰমীয়া বেহা। ছয়গাঁও আৰক্ষীয়ে বিশেষ সূত্ৰ কম খেদি প্ৰায় 1 লক্ষ টকা মূল্যৰ ড্ৰাগছ জব্দ কৰাৰ লগতে ছয়গাঁৱৰ আজবাল আলী, ছাদ্দাম আলীৰ লগতে আজমা বেগম নামৰ এগৰাকী মহিলাক আটক কৰে। কলিয়াবৰৰ বিভিন্ন অঞ্চলত বৃদ্ধি পাইছে গৰু চোৰৰ সংখ্যা। সোমবাৰে নিশা কাৱৈমাৰীত ছুইফ্ট ডিজায়াৰ বাহনসহ ৰাইজে আটক কৰে 3জনীয়া সন্দেহযুক্ত গৰু চোৰৰ দলটো। ৰাইজে আটক কৰা 3জনীয়া দলটোক উত্তম মধ্যম সোধাই গতাই দিয়ে উলনি আৰক্ষীক। গোলাঘাটৰ বেঙেনা খোৱাত বৃহৎ সংখ্যক সুৰাসহ সুৰা প্ৰস্তুত কৰা অবৈধ ফেক্টৰী উৎখাত কৰা হৈছে। মানৱ সন্দিকৈ নামৰ এজন ব্যৱসায়ীয়ে চলাইছিল এই অবৈধ সুৰা ব্যৱসায়। এই ঘটনাৰ লগত জড়িত 4জনক আটক কৰা হৈছে। মহানগৰী কাহিলীপাৰা দ্ৰুতবেগী ডাম্পাৰৰ খুন্দাত এজন লোকৰ মৃত্যু হৈছে। দুৰ্ঘটনাত মৃত্যু হোৱা যুৱকজনৰ নাম হৈছে নিখিল দাস। মৃত যুৱকজনৰ ঘৰ চিপাঝাৰৰ দলংঘাটত। আৰক্ষীয়ে আটক কৰিছে দুৰ্ঘটনা সংঘটিত কৰা ডাম্পাৰৰ চালকক। ভুৱনেশ্বৰত উদণ্ড বাইক চালকৰ সন্ত্ৰাস। তীব্ৰবেগী বাইকে মহতিয়াই নিলে 5গৰাকীকৈ যুৱতীক। এই ভয়ংকৰ দুৰ্ঘটনাত ডিম্পি কৈবত্য নামৰ এগৰাকী যুৱতীৰ মৃত্যু হৈছে। গুৱাহাটীলৈ আনি থকা অৱস্থাত মৃত্যু হৈছে আহত ডিম্পিৰ। উদণ্ড বাইক চালকৰ খুন্দাত আহত হোৱা যুৱতীকেইগৰাকী হৈছে নিকুমণি ৰাজবংশী, লিপিকা দেৱনাথ, জুনু ৰাজবংশী, নিতুমণি দেৱনাথ। আহত লিপিকা দেৱনাথ আৰু জুনু ৰাজবংশী জি এম চি এইচত চিকিৎসাধীন হৈ আছে। অসম আৰক্ষী চাকৰিৰ বাবে অনুশীলনত ব্যস্ত আছিল যুৱতীকেইগৰাকী। উদণ্ড বাইক চালকৰ বিৰুদ্ধে ইতিমধ্যে গুৰেশ্বৰ আৰক্ষীয়ে আৰম্ভ কৰিছে ঘটনাৰ তদন্ত। দুৰ্ঘটনা সংঘটিত কৰা পালছাৰ বাইক জব্দ কৰা হৈছে। আহত অভিযুক্ত বাইক চালকক আটক কৰা হৈছে। ডিব্ৰুগড়ৰ মিলন নগৰত অৱস্থিত সঞ্জীৱনী হেলথ কেয়াৰ স্কিল এডুকেশ্যন ইনষ্টিটিউটত উত্তেজন। চৰকাৰী ইনষ্টিটিউট বুলি নাম ভৰ্তি কৰি বিভাগত পৰিছে নাৰ্ছৰ ছাত্ৰী। হঠাৎ ইনষ্টিটিউটখন বেচৰকাৰী প্ৰতিষ্ঠানৰ বুলি গম পোৱাত ছাত্ৰীসকলৰ মাজত সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতি। লোকসভা নিৰ্বাচনলৈ আৰু মাত্ৰ কেইটামান দিন বাকী থকা অৱস্থাত শাসকীয় দলৰ বিৰুদ্ধে সৰব হৈ পৰিছে আটাছু। বিগত নিৰ্বাচনসমূহত বিজেপিয়ে আহোমসহ 6জনৰ গোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা প্ৰদানৰ প্ৰতিশ্ৰুতি দিছিল যদিও আজি পৰ্যন্ত প্ৰতিশ্ৰুতি পূৰণ নকৰাত ক্ষোভ প্ৰকাশ কৰে সংগঠনটোৱে। আহোম জনগোষ্ঠীৰ নাম লৈ যিসকল সাংসদ বিধায়ক হৈছে অথচ সদনৰ মজিয়া জনগোষ্ঠীটোৰ স্বাৰ্থত মাত নেমাতিলে সেইসকলক অহা লোকসভা নিৰ্বাচনত প্ৰত্যাখ্যান কৰাৰ আহ্বান। আহোম জনগোষ্ঠীয় ৰাইজৰ প্ৰতি এই আহ্বান সদৌ টাই আহোম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সভাপতি বসন্ত গগৈ।
উত্তর গুয়াহাটী শ্মশান নির্মাণের নামত সরকারি ধন খরাত, লক্ষ লক্ষ টকায় সরকারিভাবে নির্মিত শ্মশানত এটাও মৃতদেহ সৎকার করবা অবস্থা নাই। পথ সম্প্রসারণের কাম চলি থাকার পিছতো নির্মাণ করা শ্মশান ভাঙি পেলা হল। রঙিয়ার সমীপর বরডাঙেরি কুচি গাঁও পঞ্চায়েত ব্যাপক কেলেঙ্কারি, অভিযোগ অনুসরি ধনের বিনিময়ত আনিস হাজরিকা পি এম এ ওয়াই জির গৃহ নির্মাণ নকরাক কেবাজনো হিতাধিকারীক মোকলাই দিলে কিস্তির ধন। ইয়াকে বরডাঙেরি কুচি গাঁও পঞ্চায়েতের সৃষ্টি হয় উত্তপ্ত পরিস্থিতি। নিমলিগড়ৰ বন্য সচিব ট্রাক নিশা হাতীর জাকে দৈগুং আর ধলাগাঁও অঞ্চলত ট্রাক চলাই কেবাটাও পরিয়ালের ঘর ধানের বড়াল ভাঙি লণ্ডভণ্ড করার খায় অনিষ্ট করে ধান আর চাউল। সামগ্রীর আমনি বলিবস্তির এঘর বিধ্বংসী অগ্নিকাণ্ড, একটা গ্যাস সিলিন্ডারের কৈলাশ মুদুলি নামের লোকজনের ঘর জুই সূত্রপাত হওয়ার সন্দেহ প্রকাশ করা হয়েছে। ভয়াবহ অগ্নিকাণ্ডত ভস্মীভূত হল ঘরখনত থাকা নথিপত্র আসবাবসহ লক্ষাধিক টাকার সা সম্পত্তি। রঙিয়াত শিক্ষক প্রশিক্ষণ মহাবিদ্যালয়ত এদিনিয়াকৈ নাট্য প্রতিযোগিতার আয়োজন করা হয়। প্রতিযোগিতাখনি মহাবিদ্যালয়খনের বি এড প্রথম বর্ষের ছাত্র ছাত্রীসকলে অংশগ্রহণ করে। সমারোহত মুঠ দহটা দলে অংশগ্রহণ করে। ঈদের প্রাক মুহূর্তত রাজ্যত এতিয়া বজার ভরেছে ঈদের সামগ্রী। মহানগরীর বজার সমূহ দেখা গেছে ঈদ উপলক্ষে বিভিন্ন সামগ্রীর প্রয়োভর, বজারত উভৈনদী হয়েছে বিভিন্ন সা সামগ্রী। ঈদের সামগ্রী বিক্রি করবর বাবে বিভিন্ন স্থানত দেখা গেছে অস্থায়ী বজার। প্রতি বছরের দরে এবারও ধর্মনগরের পশ্চিম চন্দ্রপুর গাঁওয়ের ব্যক্তিগত সাহাবি মাদ্রাসাত ঈদ উপলক্ষে শিক্ষার্থীসলক দিয়া হয়েছে উপহার। সমাগত ঈদের প্রাক্ষণত মাদ্রাসাখনের ছাত্র ছাত্রীসলের অভিভাবকসলক উপহারের টোপোলা আগবায় শিক্ষক সৈয়দ হেদায়েত হুসেন। বিহুর সাজত ছাত্রীর দ্বারা ব্যান্ড পার্টি দল। পশ্চিম নলবারীত নতুন খেলোয়াত সোমবারের পাঁচদিনিয়াক বনাঢ্য কার্যসূচীর আরম্ভ হওয়া শ্রী শ্রী কালী পূজা আর সভা মহোৎসব বিহুর সাজত ছাত্রীর দ্বারা গঠিত এই ব্যান্ড পার্টি দলটোয় রাইজর দৃষ্টি আকর্ষণ করবলে সক্ষম হয়েছে। নবরাত্রির প্রথম দুদিন মা কামাখ্যা দেবালয় ভক্তর ভিড়। নবরাত্রির সমান্তরালক মা কামাখ্যা দেবালয় আরম্ভ হয়েছে বাসন্তী পূজা। পরম্পরাগত নীতি নিয়মের মাজে পূজা অর্চনা করা হয়েছে মা কামাখ্যাত। মাশরুমের খেতে স্বাবলম্বিতার নিদর্শন দাঙি ধরেছে জামুগুড়ি হাটর আগ্রিপাম গাঁওয়ের জ্যোতিমণি চহরিয়া নামের যুবকজনে। কর্মোদ্যমী যুবকজনে কাঠফুলার প্রতি কেজি 200 টাকা দরত বিক্রি করে উপার্জন করেছে প্রায় 50,000 টাকা। মরিগাঁও জেলা আয়ুক্ত দেবাশিষ শর্মার মহানুভবতা, এজন মুসলমান ছাত্র জানাজাত অংশগ্রহণ করলে জেলা আয়ুক্তই দুরারোগ্য ক্যান্সার রোগত আক্রান্ত আবু হানিফ নামের ছাত্রজনের চিকিৎসার বাবে সম্পূর্ণ যাবতীয় খরচ বহন করেছিল আয়ুক্ত দেবাশিষ শর্মায়। নাপুরস্থিত ডন বস্কো বিশ্ববিদ্যালয়ত দুদিনীয়া প্রশিক্ষণ কার্যসূচী, উদ্ভাবন রূপাঙ্কন আর উদ্যমিতা বিষয়ত এক আবাসিক প্রশিক্ষণ কার্যসূচীত উত্তর পূর্বর কেবাখনো বিদ্যালয়ের 200 শতাধিক ছাত্র ছাত্রী শিক্ষক শিক্ষয়িত্রী অংশগ্রহণ করে। মঙলবারে ডাউনটাউন বিশ্ববিদ্যালয়ত অভিনব আবিষ্কার বি টেক সি এস ই আর ব্যবসায়িক প্রণালীর আনুষ্ঠানিক শুভারম্ভ করা হয়। ডাউনটাউন বিশ্ববিদ্যালয় টাটা কনসালটেন্সির সহযোগত এই নতুন উদ্ভাবনটি শুভ উদ্বোধন করে। কাজিরঙা ঢেকিয়াপতিয়া বাঘ আর গড়ের নান্দনিক দৃশ্য। কাজিরঙা রাষ্ট্রীয় উদ্যানের পহরা বনাঞ্চল পর্যটকের সম্মুখত একেলগে ধরা দিলে গড় আর বাঘে। কাজিরঙা রাষ্ট্রীয় উদ্যানের পহরা বনাঞ্চল কাঠপাড়াত পর্যটকের ক্যামেরাত আবদ্ধ হল এই মনোরম দৃশ্য। মহানগরীর বেটকুচি আঞ্চলিক রঙালী বিহু সম্মিলনী উদয়ন কৃষ্টি সংঘর বাকরি 16 এপ্রিল আর 17 এপ্রিল দুদিনিয়াক অনুষ্ঠিত করব 48 সংখ্যক বিহু। এবার এই বিহু কমিটির বাজেট হয়েছে 17 লাখ টাকা। বেলতলা বহাগী উৎসব উদযাপন কমিটিও এবার 45 সংখ্যক রঙালী বিহু উদযাপন করব। 45 লাখ টাকার বাজেটে 19 এপ্রিলের 21 এপ্রিলের 3 দিনিয়াক আয়োজন করেছে বহাগী উৎসব। এবার বহাগী উৎসবত গীত পরিবেশন করব হাটসব জুবিন গার্গ আর অঙ্গরাগ পাপন মহন্তয়। বরসজাই আঞ্চলিক বহাগীয় সম্মিলনেও এবার 37 সংখ্যক বিহু উদযাপন করব। 3 মেত নীল আকাশের সুমধুর গীত আর সুরেখা ছেত্রী কে কে মোহনা হাঁহি খুরাক থাকিব বাইরহণী সাংস্কৃতিক অনুষ্ঠানত। বৃহত্তর বরসজাই রঙালী বিহু উৎসব উদযাপন সমিতিয়ে এবার আয়োজন করেছে 24 সংখ্যক রঙালী বিহু। বৈশিষ্ট্য বৈকুণ্ঠপুরবাসী আয়োজন করেছে রঙালী বিহু। 12 মেত আর 13 মেত বৈকুণ্ঠপুর খেলপথারত আয়োজন করেছে রঙালী বিহু। 6 লাখ টাকার বাজেটে উদযাপন করব হেঁপাহ রঙালী বিহুটি। কাজিরঙা রাষ্ট্রীয় উদ্যানলৈ এতিয়া আহিছে বহাগ। এজাক বরষুণের পাছত বরণ সলোৱা কাজিৰঙাত চঞ্চল হয়ে পড়েছে বন্যজন্তু চৰাই চিৰিকটিৰে। বোকাখাটৰ থলুৱা শিপিনীৰ দ্বাৰা প্ৰস্তুত কৰা হেণ্ডলুমৰ গামোচাৰ হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগে এখন ভ্ৰাম্যমান বিপণী আৰম্ভ কৰিছে। স্বনিৰ্ভৰ নাৰীৰ অধীনত থলুৱা শিপিনীৰ দ্বাৰা উৎপাদিত থলুৱা গামোচাৰ ভ্ৰাম্যমান বিক্ৰী কেন্দ্ৰ মুকলি কৰা হৈছে। বৰচলা বিধানসভা সমষ্টিৰ বিধায়ক গণেশ লিম্বুৰ জন্মগাঁও গংগাপুৰত চলিছে বিহু নাচৰ আখৰা। কেইগৰাকীমান দক্ষ বিহুৱা বিহুৱতীয়ে বিগত 5টা দিনে গংগাপুৰ গাঁৱৰ শতাধিক লিম্বুজ সম্প্ৰদায়ৰ কিশোৰী যুৱতীক দিছে বিহু নাচৰ প্ৰশিক্ষণ। রাজ্য প্রান্তে প্রান্তে অনুষ্ঠিত হয়েছে বিহু কর্মশালা। মঙলদৈ বরকুমারপাড়া গাঁওত অখিল ভারতীয় বিদ্যার্থী পরিষদের উদ্যোগত অনুষ্ঠিত করা হয়েছে বিহু কর্মশালা। বাইহাটা চারিআলির বড়ুয়াজানীর বীর শিলারায় সাংস্কৃতিক গোষ্ঠীর সাজু হয়েছে রঙালী বিহুলৈ। যোৱাবাৰৰ দৰে এইবেলিও সাংস্কৃতিক দলটোৱে অসমৰ বিভিন্ন প্ৰান্তত অনুষ্ঠান পৰিৱেশনৰ বাবে সাজু হৈছে। ৰঙালীক আদৰিবলৈ সাজু হৈছে এতিয়া প্ৰতিজন অসমীয়া। মৰঙীৰ হাবি গাঁৱৰ সকলো জীয়ৰী বোৱাৰী একেলগ হৈ আৰম্ভ কৰিছে জেতুকা নামেৰে এটা জেং বিহু দল।
ধেমাজিত বিহু প্রস্তুতি তুঙ্গত ধেমাজি বৰদলনিৰ মেজাংকৰি গাভৰু বিহু দলে চলাইছে ৰঙালী বিহু প্ৰস্তুতি ধেমাজিত গ্ৰামাঞ্চলৰ যুৱতীসকলে আখৰা কৰিছে জেং বিহুৰ বৰদলনিৰ আউনীআটী গাঁৱৰ পথাৰত মেজাংকৰি গাভৰু বিহু দলটোৰ যুৱতীসকলৰ জাত জাত নামেৰে মুখৰিত হৈ পৰিছে বড়ো জনজাতীয় লোকসকলে বৈশাখু নৃত্যৰ আখৰা কৰিছে বিভিন্ন প্ৰান্তত ওদালগুৰি ভূঞাখাট কেন্দ্ৰ ৰঙালী বিহু উদযাপন সমিতিৰ উদ্যোগত বৈশাখু নৃত্য কৰ্মশালাৰ আয়োজন কৰা হৈছে নলবাৰীতো ৰঙালী বিহু কাৰ্যৰ প্ৰস্তুতি চলিছে নলবাৰী পাইকাৰকুছিত বুদ্ধিক্ৰম একাডেমীৰ উদ্যোগত দ্বিতীয় বাৰ্ষিক বিহু নাচ আৰু বিহু বাদ্যৰ কৰ্মশালাৰ আয়োজন কৰা হৈছে ৰঙালী বিহুক লৈ ব্যস্ততা বাঢ়িছে বাক্সাৰ সংহত হস্ততাঁত আৰু বস্ত্ৰ উদ্যোগত এই উদ্যোগটোত কৰ্মৰত অঞ্চলটোৰ শিপিনীৰ দ্বাৰা উৎপাদিত বিহুৱান আৰু আৰনাই বজাৰ দখল কৰিবলৈ সক্ষম হৈছে বাইহাটা চাৰিআলি বৰুৱাজানে বীৰ চিলাৰায় সাংস্কৃতিক গোষ্ঠী সাজু হৈছে ৰঙালী বিহুলৈ যোৱাবাৰৰ দৰে এইবেলিও সাংস্কৃতিক দলটোৱে অসমৰ বিভিন্ন প্ৰান্তত অনুষ্ঠান পৰিৱেশনৰ বাবে সাজু হৈছে ৰঙালী বিহুক লৈ এতিয়া ভীষণ ব্যস্ততা নলবাৰী জাপি শিল্পী জিলাখনৰ দীঘেলী বালা মুকুচি মুকুচি সূতাৰকুচিত কৰ্দেতোলাত বছৰ বছৰ ধৰি এনেধৰণে জাপি তৈয়াৰ কৰি অহা হৈছে কলিয়াবৰৰ উলুৱনি গাঁৱৰ যুৱতীসকলো এতিয়া ব্যস্ত হৈ পৰিছে প্ৰাণৰ বহাগক আদৰিবলৈ পুৰণি পৰম্পৰা ৰক্ষা কৰি জেতুকাৰে দুহাত বোলাইছে যুৱতীসকলে দুহাতত জেতুকা বোলাই প্ৰাণৰ ৰঙালী বিহুত এপাক নাচিবলৈ সাজু হৈছে কলিয়াবৰৰ গাঁওবোৰ আচুৰ উদ্যোগত জনগোষ্ঠীৰ নৃত্য কৰ্মশালা কোকৰাঝাৰ জিলা ছাত্ৰ সন্থাৰ উদ্যোগত বালাজান তিনালী ছাত্ৰ সন্থা আৰু বালাজান তিনালী ৰঙালী বিহু উদযাপন সমিতিৰ সহযোগত আয়োজিত জনগোষ্ঠীয় নৃত্য কৰ্মশালাৰ সোমবাৰে সন্ধিয়া সামৰণি পৰে যোৰহাটৰ পাৰ্থপ্ৰতিম নেওগ নামৰ যুৱকজনৰ উদ্যোগত গঢ় লৈ উঠিছে বাহী নামৰ প্ৰতিষ্ঠানটো বৰ্তমান এই প্ৰতিষ্ঠানটো 400 শিশু তথা যুৱক যুৱতীয়ে অসমীয়া লোকবাদ্যসমূহ বজোৱাৰ প্ৰশিক্ষণ গ্ৰহণ কৰি আহিছে দিল্লী উচ্চ ন্যায়ালয়ে প্ৰত্যাখ্যান কৰিলে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ আবেদন কেজৰিৱালক ই ডি এ কৰা গ্ৰেপ্তাৰক বৈধ আখ্যা দিল্লী উচ্চ ন্যায়ালয়ৰ 15 এপ্ৰিললৈকে তিহাৰ জেলত থাকিব লাগিব কেজৰিৱাল বাবা তাৰসিং সিঙৰ হত্যাকাৰী এনকাউণ্টাৰ উত্তৰাখণ্ডৰ এছ টি এফৰ অভিযানত নিহত অমৰজিৎ সিং ওৰফে বিত্তু হত্যাকাণ্ডৰ মূল অভিযুক্ত অমৰজিতৰ মূৰৰ মূল্য নিৰ্ধাৰণ কৰা হৈছিল 1,00,000 টকা অমৰজিতৰ বিৰুদ্ধে ৰুজু হৈছে 16 গোচৰ ইয়াৰে সৈতে দুটা সংবাদৰ বাবে দিয়া লৈছো নমস্কাৰ